বিৰতি পাছত পুনৰ স্বাগতম জনাইছোঁ। আজি প্ৰাইম টিভিত আমাৰ সৈতে আছে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ। অসম তথা উত্তৰ পূৰ্বৰ বহু শিক্ষাৰ্থী আছে যিসকল কম্পিউটাৰ ছায়েন্সত পঢ়িছে বা পাছ আউট হৈছে, কিন্তু তেওঁলোকে এই আই টি হাবৰ সুবিধাটো অসমত পোৱা নাই। আপোনালোকৰ যি এই বিভাগীয় মন্ত্ৰী আছে তেওঁকো এই সন্দৰ্ভত বহুবাৰ আমি প্ৰশ্ন সুধিছোঁ, কিন্তু আমি সদ উত্তৰ এটা পোৱা নাই। বিশেষকৈ অপ্টিকেল ফাইবাৰৰ এক শক্তিশালী ভূমিকা থাকে এই আই টি হাবসমূহৰ ক্ষেত্ৰত, আৰু গুৱাহাটীত অপ্টিকেল ফাইবাৰৰ কোনো অভাৱ নাই বুলি আমি ভাবোঁ। সেইটো ক্ষেত্ৰতো আপোনালোকে কিবা চিন্তা চৰ্চা কৰিছে নেকি, এইসকল উত্তৰ পূৰ্বাঞ্চলৰ শিক্ষাৰ্থী যিসকল ইতিমধ্যে বাহিৰৰ পৰা উভতি আহিছে তেওঁলোকৰ বাবে? আমি এটা পলিচি ফ্ৰেম কৰিব লাগিব। এতিয়া আমি কথা পাতিছোঁ ডিপাৰ্টমেণ্টেল লেভেলত, আই টি ডিপাৰ্টমেণ্টৰ লগত, যে এইখিনি যিখিনি কোৱালিফাইড মানুহ আছে, ল'ৰা ছোৱালী আছে, তেওঁলোকক লৈ আমি আই টি হাব এটা কেনেকৈ গঠন কৰিব পাৰোঁ সেই বিষয়ে চিন্তা চৰ্চা কৰি আছে। মই এতিয়া ইট ইজ টু আৰ্লি টু চে এনিথিং, কিন্তু আমি ডেফিনেটলি আমি কিবা এটা কৰিব বিচাৰোঁ ইয়াত, কাৰণ সেইখিনি পৰিকল্পনা যদি আপোনালোকে এতিয়া নলয় পাছলৈ হয়তো বহুত পলম হ'ব পাৰে। অলৰেডি পলম হৈছে বুলি ভাবোঁ। মোৰ আজি 20 বছৰ আগতে বেংগালোৰত যাওঁতে মই তেতিয়া আই টি হাব যিটো দেখিছিলোঁ 20 বছৰ আগতে, আমি হয়তো কৰিব পাৰিব লাগিছিলে, চেষ্টা কৰা হৈছে, কিবা কাৰণত বস্তু হোৱা নাই, কিন্তু এতিয়া আমি জোৰ দিম। এতিয়া হয়তো এনেকুৱা হৈছে, আপুনি যি সময়ত দায়িত্বভাৰ ল'লে সেই সময়তে এনেধৰণৰ জটিলতাসমূহ আহিলে, আৰু আপুনি পূৰ্বৰ বহু সাক্ষাৎকাৰতো কৈছে যে আপোনালোকৰ দক্ষতাটো ইয়াতে প্ৰকাশ পায় এই জটিলতাৰ সময়খিনিৰ মাজতেই। আপোনাৰ বাবে এটা ই প্ৰত্যাহ্বান হ'ব, কিন্তু সেই প্ৰত্যাহ্বান আপুনি কেনেধৰণে গ্ৰহণ কৰি কেনেধৰণে আগবাঢ়ি যায় তাৰ ওপৰতো সকলোৱে দৃষ্টি ৰাখিব, আপোনাৰ ওপৰত সকলোৱে ভৰসা কৰি আছে, আশা কৰি আছে, সেই আশাটোক আপুনি কেনেভাৱে লয়? না, প্ৰথম কথাটো হ'ল যে মই আজি ছমাহ হ'ল, আজি একজেক্টলি ছমাহ হৈছে মই চিফ ছেক্ৰেটেৰী জইন কৰিছোঁ। 6 মাহৰ 4 মাহটো মই ক'ভিডৰ লগতে ষ্ট্ৰাগল কৰি আছোঁ, কিন্তু মোৰ প্ৰায়ৰিটি এইটো নহয় যে মই বাকীবিলাক পাহৰি যাম। সেইকাৰণে মই ৰেগুলাৰ ভিত্তিত মই সকলো অফিচাৰক লৈ যে বিভিন্ন যিবিলাক আমাৰ কৰিবলগীয়া আছে, ডেভেলপমেণ্টেল স্কীম আছে, ডেভেলপমেণ্টেল প্ৰগ্ৰেম আছে, প্ৰজেক্ট আছে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বহুত স্কীম আছে, যিবোৰ স্কীম আমি সম্পূৰ্ণ ভালধৰণে ইমপ্লিমেণ্ট কৰিব লাগে, সেইবিলাকত আমি কৰিবৰ কাৰণে মই সদায় লাগি আছোঁ। প্ৰত্যেক এসপ্তাহৰ মূৰে মূৰে অফিচ আছে, আজিয়ে ইনফেক্ট আজি মই অল অফিচাৰ্ছক লৈ পেলাই মই মিটিংখন কৰিছিলোঁ। সেই মিটিংখনত আমি এইটো চাইছিলোঁ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কিছুদিনৰ আগতে আনাউন্স কৰিছিলে আমাৰ প্ৰায় 40,000 মানুহৰ এপইণ্টমেণ্টৰ ব্যৱস্থা আছে, কিন্তু আমি ক'ভিডৰ কাৰণে ডিলে হৈ গৈছে। আজি মিটিংখনত মই সেইটো বস্তু ডিচাইড কৰিছোঁ যে প্ৰত্যেক ডিপাৰ্টমেণ্টক আমি টাইম লাইন দি দিছোঁ, যি ডিপাৰ্টমেণ্টৰ যেনেকুৱা ধৰণৰ আছে, ফৰেষ্টৰে আছে প্ৰায় কিবা 1,000 পোষ্ট, কিন্তু তেওঁলোকক দি দিছোঁ বাই 30 নৱেম্বৰৰ ভিতৰত যাতে সেই এপইণ্টমেণ্টখিনি হৈ যায় নৰ্মেল কোৰ্চত। পুলিচৰ ক্ষেত্ৰত আছে, ৱাটাৰ ৰিচোৰ্চেছত আছে, এই সকলোবিলাক এনেকৈ ৰেগুলাৰ লেভেলত মই কোনো বস্তু পেলাই থ'বলৈ দিয়া নাইকিয়া, যে মানে ক'ভিড লৈয়ে মই ব্যস্ত আছোঁ কিন্তু বাকীখিনিত মই হেৰি হ'বলৈ দিয়া নাইকিয়া। ভূতৰ ওপৰত দানপৰাদী হৈছে কিছুমান ঘটনা এই সময়ছোৱাত, এই ক'ভিডৰ সময়ছোৱাত, বাঘজানৰ ঘটনাই হওক বা এতিয়া শেহতীয়াকৈ বানপানীৰ ঘটনাই হওক, প্ৰাকৃতিক দুৰ্যোগ, ভূমিস্খলনৰ ঘটনাই হওক, এইসমূহো এটা এটা প্ৰত্যাহ্বান, কিন্তু ইয়াক এই সময়ছোৱাত বেছি জটিল হৈছে নেকি এই প্ৰত্যাহ্বানসমূহ আপোনালোকে গ্ৰহণ কৰোঁতে বা ইয়াৰ মোকাবিলা কৰোঁতে? নাই, ডেফিনেটলি নৰ্মেল পিৰিয়ড এটাত ধৰি লওক ফ্লাডৰ লগত মোকাবিলা কৰাটোৱে ডাঙৰ এটা চেলেঞ্জ, আৰু অসমৰ বানপানীটো কেনেকুৱা ধৰণৰ বানপানী আপুনি জানে, যেতিয়া বানপানী হয় তেতিয়াতো খুব ডাঙৰ বানপানী হয়, মানুহে কিমান চাফাৰ কৰে, তাৰ উপৰি যেতিয়া কৰোণাৰ কাৰণে মানুহ চাফাৰ কৰি আছে। কিন্তু আমি এটা কাম কৰিছিলোঁ যে আজি 1.5 মাহৰ আগতে আমি অফিচাৰ্ছখিনিক ভাগ কৰি দিব বিচাৰিলোঁ যে যিখিনি মানুহে কৰোণাৰ কাৰণে কাম কৰি আছে তেওঁলোকে কৰোণাৰ কাৰণে কৰি থাকিব, মেডিকেল হেল্থৰ ক্ষেত্ৰত যিখিনি কৰিব লাগে, আৰু বানপানীৰ লগত ৰিলিফ, ৰিহেবিলিটেশ্যন, ৰেস্কিউ এইবিলাকৰ ক্ষেত্ৰত যিখিনি আছে সেইখিনি আমি বেলেগ অফিচাৰ্ছ কিছুমানক আইডেণ্টিফাই কৰিবলৈ ডেপুটি কমিশ্যনাৰ কোৱা হৈছিল, আৰু সেই হিচাপে আমি এটা SOPও বনাই দিছিলোঁ এইবাৰ কৰোণাক লগ ক'ভিডক মনত ৰাখি পেলাই। কৈছিলোঁ যে মানুহে আগতে ধৰি লওক এটা এটা ঘৰত য'ত 20 জন মানুহ থাকিব লাগে, আজিৰ দিনত সেটা 20 জন থাকিব নালাগে, তাত 6 জন বা 7 জন থাকিব লাগে, যাতে বেছি ৰিলিফ কেম্প কৰিব পাৰোঁ আমি, আৰু তাৰ মাজত যদি কাৰোবাৰ অসুখ হয় মেডিকেল টীম থাকিব, তেওঁ চেক কৰিব, দৰকাৰ হ'লে আমি সেই ৰিলিফ কেম্পৰ লগতে এটা কোৱাৰেণ্টাইন কাইণ্ড অফ এটা চেণ্টাৰ এটা ৰখাৰ কথা আমি কৈছিলোঁ, যাতে কোনোবাৰ অসুখ হৈছে, জ্বৰ হৈছে, সেই মানুহজনক বেলেগ কৰি লৈ যাব পাৰোঁ। তো এনেকুৱা ধৰণৰ চেলেঞ্জ কিছুমান আছে, কিন্তু আমি কোনো বস্তু পেলাই থ'বলৈ দিয়া নাইকিয়া। আমি ডেপুটি কমিশ্যনাৰবিলাকৰ লগত ৰেগুলাৰলি টাচত আছোঁ, ৰেগুলাৰলি কৈ আছোঁ, ফাণ্ডৰ প্ৰব্লেম য'ত আছে আমি ফাণ্ড লগে লগে ৰিলিজ কৰি দিছোঁ। যোৱা সপ্তাহত আমি প্ৰত্যেক ডিষ্ট্ৰিক্টত ফাণ্ড ৰিলিজ কৰি দিছোঁ, ফাণ্ডৰ কোনো সমস্যা নাই,
আমি এইটোও কৈছোঁ যে আগতে আমি দেখিছোঁ কেতিয়াবা খোৱা বস্তুৰ কোৱালিটি লৈ মানুহৰ মাজত পেপাৰে নিউজ পেপাৰত লিখা দেখিছোঁ যে ভগা চাউল দিছে। এইবাৰ ডেপুটি কমিশ্যনাৰক আমি ক্লিয়াৰলি কৈছোঁ যে কাৰোবাক ডিষ্ট্ৰিবিউট কৰাৰ আগতে তেওঁলোকে কোৱালিটি অফ ৰাইচ যাতে চাই লয়, মানুহৰ যাতে কোনো সমস্যাৰ সৃষ্টি নহয়, এনেকুৱা ধৰণৰ এইবিলাক আমি ব্যৱস্থা যি ল'ব লাগে ৰিলিফৰ ক্ষেত্ৰত বানপানীৰ সময়ত আমি সম্পূৰ্ণৰূপে কৰি আছোঁ। কোৱাৰেণ্টাইন চেণ্টাৰৰ কথাটো আহি পৰে, কোৱাৰেণ্টাইন চেণ্টাৰতো বহুখিনি অসুবিধা পোৱা বুলি বহুতে অভিযোগ উত্থাপন কৰি আছে আৰু কিছুমানে মন্তব্য কৰিছে যে খাদ্যৰ নামতো প্ৰকৃততে ভাল খাদ্য দিয়া হোৱা নাই বা থকাৰ মেলাৰ ক্ষেত্ৰতো অসুবিধা পাইছে। আপুনি মুখ্য সচিব, কিন্তু লগতে আমি বিভাগীয় মন্ত্ৰীসকললৈ যদি চাওঁ, এগৰাকী সপ্ৰতিভ মন্ত্ৰী হৈছে হিমন্ত বিশ্ব শৰ্মা, তেওঁ স্বাস্থ্য বিভাগটো চাই আছে, ক'ৰবাত কিবা প্ৰকাৰে এই যিসমূহ খেলিমেলি হোৱা বুলি অভিযোগ উত্থাপন হৈ আছে তাত মাত দিয়াৰ ক্ষেত্ৰতে হওক আপুনি সিমান সক্ষম হ'ব পৰা নাই নেকি? বাকীসমূহ বিভাগ চাওঁতে যেনেধৰণে সক্ষম হৈছে, স্বাস্থ্য বিভাগটোৰ ক্ষেত্ৰত আপোনাৰ কিছুমান প্ৰতিকূলতা আহিছে নেকি কাম কৰোঁতে? আপুনি মুখ্য সচিব হিচাপে প্ৰশাসনীয় দিশটো চাওক।